চাওক মহোদয়, আজি এই পুথিখন আমি বিধানসভাত লৈ আহিছোঁ, পুণ্যভূমি অসম আৰু ৱাকফ। ইয়াতে অসমৰ প্ৰায় 15,000 ৱাকফ সম্পত্তিৰ তালিকা আমি অসম বিধানসভাৰ লাইব্ৰেৰীতে এইখন পুথি পাইছোঁ। আৰু একেদৰে আমি বিভিন্ন সময়ত চৰকাৰী তথ্য পাতি যিসমূহ বিধানসভাত প্ৰশ্ন উত্থাপন কৰি আমি পাইছোঁ, আৰু তাতেও দেখা গৈছে যে এই সম্পত্তিসমূহৰ কিছু অংশ মাটিৰ সেই বেদখলৰ কথা তেওঁলোকে উল্লেখ কৰে। বিশেষকৈ ধুবুৰীত যদি আমি চাওঁ, ধুবুৰীত 74 বিঘা মাটি বেদখল হৈ আছে, আৰু 74 বিঘা মাটিৰ সৰহসংখ্যক মাটি ধুবুৰী চহৰত। ধুবুৰী চহৰৰ সেই মাটিৰ তালিকা যেতিয়া আমি যোৱা বিধানসভাত এই তথ্য আমাৰ এজন সন্মানীয় সদস্য বিচাৰিছিল, তেওঁ ধুবুৰী জিলা উপায়ুক্ত ফেইল হৈছে তেওঁ তথ্যখিনি প্ৰভাইড কৰাৰ কাৰণে, যে কোনে কোনে মাটিখিনি বেদখল কৰি আছে। আৰু আজিৰ দিনলৈকে ধুবুৰী জিলা উপায়ুক্ত সেই তথ্যখিনি সদনলৈ প্ৰেৰণ কৰা নাই। একেদৰে আমি গুৱাহাটীত বিভিন্ন সময়ত ইয়াতে অভিযোগ উত্থাপিত হৈছে, নেম কেয়াৰ হস্পিটেলো ৱাকফৰ মাটিত, নেম কেয়াৰ হস্পিটেলৰ দাঁতিত লাগি থকা মাটিখিনি ৱাকফৰ, ফেঞ্চি বজাৰত ৱাকফৰ মাটি আছে। মহোদয়, এটা বা দুটা বা কেইটামান যদি আমি খুব ভাল মাল্টিষ্টৰী বিল্ডিঙৰ জৰিয়তে যদি শ্বপিং মল বা দোকান পোহাৰ এইবিলাকৰ কাৰণে এডভান্স লৈ যদি আমি লোন লৈ যদি বিল্ডিং বনাব পাৰোঁ, মই ভাবোঁ যে কেইবা হাজাৰ কোটি টকা একদম ইমিডিয়েট আহি আছে আৰু চকুত দেখা গৈ আছে। আৰু এই ক্ষেত্ৰত ভাবোঁ যে আমাৰ সংখ্যালঘু উন্নয়ন দপ্তৰৰ মাননীয় মন্ত্ৰী মহোদয়ে ইনিচিয়েটিভ ল'লে এই সকলোখিনি সম্ভৱ হৈ উঠিব। আৰু ৱাকফ সম্পৰ্কে 1999 চনত অসম চৰকাৰৰ পৰা এক নিৰ্দেশনা জাৰি কৰা হৈছিল, যেতিয়া আইনখন পাছ হৈছিল তাৰ ইমিডিয়েট কিছুদিনৰ পিছতে, আৰু তাতে খুব স্পষ্টকৈ কোৱা গৈছিল যে এই মাটিখিনিৰ ওপৰত ছাৰ্ভে হ'ব লাগে। কিন্তু 1999 চনত ৰাজ্যপাল মহোদয়ে জাৰি কৰা সেই আদেশৰো আজিলৈকে মই দেখা নাই যে সেই আদেশখিনি আজিলৈকে পালন কৰা হৈছে বা তেনেকুৱাকৈ ছাৰ্ভে তেনেকুৱাকৈ স্পষ্টকৈ হৈ উঠিছে। একেদৰে মোৰ যদি ভুল হোৱা নাই, থাৰ্টিন্থ এছেম্বলিত ইয়াৰ পৰা হাউচ কমিটি গঠন কৰা হৈছিল। আমাৰ এলপি ডাঙৰীয়াই কৈছে সেই এছেম্বলি ৰিকমেণ্ডেশ্যনখিনিও আজিৰ দিনতে হৈ উঠা নাই। এতিয়া মই ভাবোঁ যে আমি এতিয়া একশ্যনত আহিব লাগে, আমি কি একশ্যন চৰকাৰে লৈ দেখুৱাব, আৰু আজিৰ সদনত আমাৰ মন্ত্ৰী মহোদয়ে এই উত্তৰখিনি দাঙি ধৰিব, তেওঁৰ পৰিকল্পনা কি মাটিখিনি বেদখলৰ ক্ষেত্ৰত, আৰু অনাগত সময়ত তেওঁ কৰিব বিচাৰে কি, এই কথাখিনি যদি খুব সুস্পষ্টভাৱে যদি দাঙি ধৰে আমি নথৈ আনন্দিত হ'ম। আৰু কৈছোঁ যে কোনোবাই কৈছে যে এইখিনি সম্পত্তি কেৱল মুছলমানৰ নাই, হস্পিটেল এখন বনালে, স্কুল এখন বনালে, কলেজ এখন বনালে, এইখিনি কেৱল মুছলমানৰ কাৰণে নাযায়। আজি MSDP আঁচনিৰ জৰিয়তে যিসমূহ বিদ্যালয় প্ৰতিষ্ঠা হৈছে, যিসমূহ হস্পিটেল বা চাব চেণ্টাৰ প্ৰতিষ্ঠা হৈছে, সেইখিনি কেৱল মুছলমানসকলে গৈ থকা নাই, মাইনৰিটিসকলে গৈ থকা নাই। ঠিক একেদৰে ৱাকফ সম্পত্তিও যদি চৰকাৰে ৱাকফ বোৰ্ডক যদি খুব সুন্দৰ আৰু এক আধুনিক বিভাগ হিচাপে যদি এক ডিজিটেল যেনেকুৱাকৈ ডিজিটাইজড হৈ আছে সকলোখিনি, ৱাকফ সম্পত্তিখিনি যদি তেনেকুৱাকৈ ডিজিটাইজড হয়, একেদৰে নিবিদাসমূহো যিসমূহ লিজত দিয়া হ'ব মাটি, ৰুম বা অন্য প্ৰপাৰ্টি, সেইসমূহ যদি ডিজিটেল পদ্ধতিত যোৱা যায়, তেনেহ'লে ভাবোঁ যে ৰেভেনিউখিনি কালেকশ্যন খুব সহজ হ'ব। চৰকাৰে আমাৰ এইখন চৰকাৰে দেখা পাইছোঁ ৰেভেনিউ জেনেৰেশ্যনৰ ক্ষেত্ৰত বা ৰেভেনিউ আহৰণৰ ক্ষেত্ৰত খুব আগ্ৰহেৰে তেওঁলোকে কাম কাজ কৰিছে। মই ভাবোঁ যে ৱাকফৰ সম্পত্তিৰ পৰা ৰেভিনিউ জেনেৰেশ্যনৰ ক্ষেত্ৰত মাইনৰিটি ডিপাৰ্টমেণ্ট আৰু এইখন চৰকাৰে খুব বলিষ্ঠ পদক্ষেপ লোৱাৰ কথা কাম কৰিব। থেংক ইউ।